আজি আপোনালোকে লৈছোঁ এটা টেষ্টি ৰেচিপি আৰু ৰেচিপিটো চাই ভাল পাব দেখা কৰিলোঁ আৰু পুনৰ এটা নতুন ভিডিঅ'তে মই ধন ফুকনলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু কি কৰিলোঁ আজি চাওঁচোন আৰু ইয়াৰ কাৰণে মই যোনখিনি ধৰি লওক চব্জি লৈছিলোঁ সেইখিনি ধুনীয়াকৈ কাটি ল'লোঁ ইয়াৰ কাৰণে মছলাও লৈছোঁ মই মছলাত আছে জিৰা আৰু এইখিলা তেজপাত আৰু যোনখিনি দাইল আছিলে সেইখিনি মই আধা ঘণ্টা তিয়াই ৰাখিলোঁ আৰু আলু আৰু ধৰি লওক পটলখিনি ধুনীয়াকৈ মই মানে মিডিয়াম চাইজত কাটি লৈছোঁ আৰু যোনখিনি আধা ঘণ্টা ধৰি লওক মই দাইল তিয়াই থৈছিলোঁ এইখিনি এটা প্ৰেছাৰ কুকাৰত দি দিম আৰু প্ৰেছাৰ কুকাৰত দিয়াৰ লগে লগে আপোনালোকে অকণমান মিঠাতেল দি দিছোঁ কাৰণ মিঠাতেল দিলে তেতিয়া চিটি মাৰিলেও হেৰি নহয় আৰু ইয়াত মই হালধি এড কৰিম আৰু এইখিনিতে মই চিটি মাৰি আৰু ইয়াত আলুগুটিখিনি লগতে দি দিম দেই কাটি লৈছোঁ নহৰুখিনি এনেকৈ জলকীয়া দুটা আৰু পিঁয়াজখিনিকৈ কাটি লৈছোঁ আৰু পটলত অকণমান নিমখ আৰু হালধি সানি ল'লোঁ কাৰণ দাইলটো মই চিটি মাৰি ল'লোঁ দাইলটো মোৰ ইফালে ৰেডি হৈ গ'ল দাইলটো চাওক চিটিও মাৰিলে আৰু এইফালে পটলকেইডোখৰ দি দিছোঁ মই পটল 3টা কাটি লৈছোঁ এনেকৈ আপোনালোকৰ জোখমতে কাটি ল'ব আৰু এইখিনি মই ফ্ৰাই কৰি আছোঁ গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম এতিয়া আধা হৈছে আৰু আপোনালোকে হিলাই দিব এনেকৈ কৰি মাজে মাজে কাৰণ মই মাজে মাজে হিলাই আছোঁ হিলাই চাওকচোন অলপমান হেৰি হ'লেই আৰু লেলাৰ নিচিনা হ'লেই আৰু 5-10 মিনিট ভাজিম এইখিনি সম্পূৰ্ণভাৱে ৰেডি হৈ গ'ল এইখিনি কাঢ়ি ল'ম এতিয়া মই প্লেট এখনত তাৰপিছত দেখুৱাই আছোঁ আৰু এয়া চাওক মই ইমানটো কালাৰ কৰিছোঁ এয়া কাঢ়ি ল'লোঁ আৰু এতিয়া মই একেখন কাঁহীতে তেল দি দিম আৰু এয়া মই মিঠাতেল দি দিছোঁ মিঠাতেল 3-4 চামুচৰ জোখৰ দিছোঁ ইয়াত দিছোঁ এতিয়া জিৰা মানে আৰু এখিলা তেজপাত ইয়াত দি দিম এইখিনি হালকাকৈ অকণমান ভাজি ল'ম তাৰ লগতে আৰু পিঁয়াজ নহৰু চব গোটেইখিনি এড কৰিম এতিয়া আৰু এইখিনিত এতিয়া মই দি দিছোঁ পিঁয়াজখিনি আৰু নহৰু আৰু জলকীয়া কাটি থোৱা আছিলে সেইখিনিও দিম আৰু এইখিনি ল' ফ্লেমতে মই ভাজিম এতিয়া আৰু এইখিনি মই ভাজি লওঁ তাৰপিছত দেখুৱাই আছোঁ এইখিনি এতিয়া মই ভাজিম এতিয়া ল' ফ্লেমতে আৰু এনেকুৱা ৰঙচুৱাত এতিয়া মই বিলাহী দিম আৰু এইখিনি এতিয়া কণ বিলাহী দিছোঁ দেই কণ বিলাহী মই ইয়াত 10-15টামান দি দিছোঁ আৰু লগতে এতিয়া মই মছলাখিনি এড কৰিম কি মছলা এড কৰোঁ আপোনালোকে চাই ব্যৱহাৰ কৰিছোঁ ৰেড চিলি আধা চামুচ বেলেগ আৰু মছলাবোৰ এড কৰি থাকিম চাই থাকক এয়া হৈছে জিৰা চামুচ দিছোঁ আৰু এইখিনি গৰম মছলা এতিয়া জিৰা দিম জিৰা ধনিয়া মিছলৰ হেৰি এটা আৰু ইয়াত এতিয়া গৰম মছলা দিম আৰু ইয়াত আছে দালচিনি গৰম বেছি দিয়া নাই অলপমান দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে হিলাম চব কমটি পৰিমাণৰ দিছোঁ খাবলৈ বহুতেই টেষ্টি হয় এনেকৈ বনাই খাবচোন আৰু বেছি মা মছলা দিলে খাবলৈ ভাল নালাগে এতিয়া মই যোনখিনি দাইল বইল কৰি থৈছিলোঁ ইয়াত এড কৰিম দাইলখিনি যোনখিনি সিজাই লৈছিলোঁ ধুনীয়াকৈ সিজি ল'লা আৰু এইখিনি মই ইয়াত এড কৰি দিম এতিয়া আৰু মই 2টা চিটি মাৰিলোঁ কাৰণ মই আধা ঘণ্টামান হেৰি কৰি দিছিলোঁ চাচোন আৰু দেখিব কিমান ধুনীয়া লাগিছে খাবলৈ বহুতেই টেষ্টি হয় আৰু এতিয়া মই পটলখিনি ইয়াত এড কৰি দিম পটলটো এতিয়া লগতে এড কৰি দিম এতিয়া পটলকেইডোখৰ এড কৰি দিছোঁ এতিয়া আৰু দি পেলাই হিলাই আৰু 5-10 মিনিট ৰাখি দিম আৰু চাওক কিমান ধুনীয়া হৈছে খাবলৈ বহুতেই টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাবচোন আৰু ইয়াত মই এতিয়া দিম এতিয়া নগা ধনিয়া আৰু আপোনালোকে যদি ধনিয়া থাকে ধনিয়া দি দিব আৰু মোৰ ফাইনেলি ডান হৈ গ'ল আৰু মই এতিয়া বন্ধ কৰি দিছোঁ আৰু প্লিজ এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু ফাইনেলি চাওকচোন কিমান ধুনীয়া হৈ গ'ল খাবলৈ বহুতে টেষ্টি হয় আৰু মই বাকী এটা আপোনালোকক চাৰ্ভ কৰি দেখুৱাম আৰু আপোনালোকে এই চব্জিটো ধৰি লওক দাইল ৰুটিৰ লগত খাব পাৰিব আৰু এনেকৈ বনাই চাবচোন আপোনালোকে যদি নাই খোৱা আৰু তেতিয়া ভিডিঅ'টো ইমানতে সামৰিত কৰিছোঁ